এইয়া চাকচোন, দেখাত কিমান যে ধুনীয়া হৈছে। হেই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছো আপোনালোক সকলো ভালে আছে। মই ৰশ্মি, ৰশ্মি লাইভ চেনেলত পোনপ্ৰথমে আপোনালোকক মই স্বাগতম জনাইছো। মই আজি এটা কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰাকৈ বনোৱা প্ৰিয় অসমীয়া ৰেচিপি আপোনালোকৰ বাবে আগবঢ়াইছো, আৰু সেয়া হৈছে শাকৰ সৈতে মাছ। শাক খোৱাটো কিমান উপকাৰী আপোনালোক সকলোৱে জানেই। আমি প্ৰায় শাক খাব লাগে আৰু আমাৰ স্বাস্থ্যৰ বাবে শাক খোৱাটো খুবেই ভাল। আৰু এই ৰেচিপিবিধ বনাবলৈ একেবাৰে সহজ হয় আৰু খুব কম ইনগ্ৰিডিয়েণ্টেৰে আমি বনাব পাৰোঁ। আহকচোন শাকৰ সৈতে মাছৰ ৰেচিপি বনাবলৈ আৰম্ভ কৰোঁ। আৰু এয়া বনাবলৈ আমাক কি কি কিনো লাগে তাকে আমি চাওঁ আহক। এয়া চাওক আমাৰ শাকৰ সৈতে মাছ। আৰু এয়া কি কি শাক চিনি পাইছেনে আপোনালোকে? এয়া হৈছে খুতৰীয়া শাক। আৰু মই ইয়াতে লৈছোঁ পাঁচফোৰণ, ধনিয়া পাত, আলু এটা এইদৰে কাটি ল'লোঁ, শুকান জলকীয়া এটা, বিলাহী দুটা কাটি লৈছোঁ। শাকখিনি ধুনীয়াকৈ ধুই লৈ মিহি মিহিকৈ মই কাটি ল'লোঁ এইদৰে। আৰু মাছ তিনি পিছত মই নিমখ হালধি সানি পেলাই এইদৰে লৈছোঁ। আৰু মই পেনখন পাতি তেল গৰম হোৱাত আলু ইয়াতে দি দিছোঁ। মই এপিচ এপিচকৈ দিছোঁ, গোটেইখিনি দি দিলে তেল ছিটিকি আহে, সেইবাবে মই এটুকু এটুকুকৈ মই ইয়াতে দি দিছোঁ আলু। আৰু আলুখিনি অলপ ফ্ৰাই কৰিব লাগিব, এটা কালাৰ আহিব লাগিব নহয় জানো, তেতিয়া ভাল লাগিব, টেষ্টো হয় তেতিয়া খাবলৈ। এইদৰে মই ভাজিলোঁ চাওকচোন, এয়া কালাৰ হৈয়ে গৈছে আলুখিনি, দেখিছেনে? ইমানখিনিয়ে মই ভাজিলোঁ। এতিয়া মই নমাই দিম আলুখিনি। আৰু মই একেখিনি তেলতে মই মাছ কেইপিচ দি দিলোঁ, মাছ তিনি পিচ ইয়াতে মই দি দিছোঁ। এইখিনি ধুনীয়াকৈ ভাজিব লাগিব এটা কালাৰ অহালৈকে। আৰু এয়া চাওক মাছৰ এয়া কালাৰ আহিছে, দেখিছেনে? আমাৰ মাছ ভজা হৈ গৈছে। এতিয়া মাছখিনি মই নমাই লওঁ। আৰু সেই পেনখনতে মই একেখিনি তেলতে মই পাঁচফোৰণ দি দিলোঁ। পাঁচফোৰণখিনি অলপ ফুটিব দিব লাগিব, তেতিয়াহে তাৰ ফ্লেভাৰটো আহিব নহয় জানো। এয়া চাওকচোন, এইদৰে অলপ লৰাই থাকিব লাগিব। এই শুকান জলকীয়াটো মই দি দিলোঁ ইয়াতে। এয়া চাওকচোন, এতিয়া মই বিলাহী যে কাটি থৈছিলোঁ, বিলাহীখিনি মই ইয়াতে দি দিলোঁ। ইমান ধুনীয়া কালাৰ হয় ন বিলাহী, ৰঙা ৰঙা। এতিয়া চাওক বিলাহীখিনি অকণমান মই লৰাই দিয়াত এনেকুৱা ধৰণৰ হ'ল। আৰু ইয়াতে মই নিমখ দি দিছোঁ, নিমখ সোৱাদ অনুসৰি দি দিছোঁ। আৰু অকণমান ভাজিব লাগিব বিলাহীখিনি, তেতিয়াহে ভাল লাগিব নহয় জানো। হালধিও ঠিক মই একেদৰে পৰিমাণ অনুযায়ী দি দিলোঁ। আৰু এয়া দি লৈ পেলাই অলপ লৰাই থাকিব লাগিব নহয় জানো, অলপ গলিব লাগিব বিলাহীখিনি, তেতিয়াহে ভাল লাগিব। এয়া চাওকচোন, বিলাহীখিনি ইমান ধুনীয়াকৈ গলি গৈছে। এতিয়া মই যে ফ্ৰাই কৰি ৰাখিছিলোঁ যে আলুখিনি, সেই আলুখিনি মই ইয়াতে দি দিছোঁ। অকণমান আকৌ লৰাই থাকিব লাগিব। এয়া তেলটো এৰিছে চাওক অলপ। এতিয়া মই এই শাকখিনি ইয়াতে দি দিছোঁ। ইমান ধুনীয়া শাকৰ কালাৰ চাওকচোন, সেউজীয়া সেউজীয়া, ইমান ধুনীয়া লাগিছে। এয়া চাওক শাকখিনিৰ পৰা পানী ওলাই গৈছে, দেখিছেনে? এয়া পানী ওলাইছে। এয়া চাওক মই ঢাকোন দি থৈছিলোঁ, আৰু ঢাকোন দাঙি পেলাই মই চাইছোঁ এয়া চাওকচোন একে শুকাই গৈছে শাকখিনি। শাকখিনি আমাৰ ভজা হৈয়ে গৈছে। এয়া চাওক পানীটো একেবাৰে নাইকিয়াই হৈ গৈছে শাকৰ পৰা। এয়া চাওক শাকখিনি হৈয়ে গ'ল আমাৰ। এতিয়া সেই গতিকে মই এয়া পানী দিছোঁ। পানী মই কিন্তু উতলা পানী দিছোঁ, পানী গৰম কৰি লৈছোঁ। আপোনালোকে কেতিয়াও ঠাণ্ডা পানী নিদিব, ঠাণ্ডা পানী দিলে ৰেচিপিটো টেষ্ট নাহে, সদায় গৰম কৰি ল'ব লাগে। মই এইদৰে গৰম কৰি লৈ পেলাই পানী ইয়াত দিছোঁ। পানীখিনি মই একেবাৰে দি দিয়া নাইকিয়া, অলপ অলপকৈ দিছোঁ আৰু লৰাই আছোঁ। একেবাৰে দি দিলে ভাল নহয় ৰেচিপিটো, অলপ অলপ দিব লাগে, লৰাই থাকিব লাগে। এতিয়া মই পৰিমাণ অনুযায়ীয়ে মই পানীখিনি দিছোঁ। মই শাকৰ তৰকাৰী মই পানীটো অকণমান বেছি হ'লে ভাল পাওঁ। আপোনালোকে আপোনালোকৰ অনুযায়ী দি দিব, আপোনালোকে যিদৰে ভাল পায় তেনেকেই দিব, কমকৈও দিব পাৰে। আৰু আলু যে দিছিলোঁ, মই আলু কেইপিচমান ভাঙি দিছোঁ, তেতিয়া ৰেচিপিটো খুবেই টেষ্টি হয়। এইদৰে মই আলু দুপিচমান ভাঙি দিওঁ এনেকৈ বনালে। আৰু পানীটো অলপ কম হোৱা দেখি মই আৰু অকণমান পানী ইয়াতে মই এড কৰি দিছোঁ। চাওকচোন কিমান ধুনীয়া লাগিছে, হয়নে দেখাত? এয়া চাওকচোন উতলিছেই আৰু। আৰু মই ইয়াতে এতিয়া মাছকেইপিচ দি দিওঁ, ফ্ৰাই কৰি ৰাখিছিলোঁ যে, সেই মাছ তিনি পিচ মই ইয়াতে দি দিম। কিমান যে ধুনীয়া লাগিছে চাওকচোন, সেউজীয়া হৈ গৈছে। আৰু এইদৰে অলপ উতলিব লাগিব তৰকাৰীখন, তেতিয়াহে টেষ্ট আহিব। মাছখিনি মই অলপ তললৈকে সোমোৱাই দিছোঁ, তেতিয়াহে টেষ্ট আহে। আৰু মই ঢাকোন মাৰি মাৰি কম জুইত লৰাই আছোঁ। এয়া চাওকচোন ইমান ধুনীয়া উতল আহিছে, আমাৰ তৰকাৰীখিনি হৈয়ে গৈছে।
এইটোৰে মাঝে মাঝে মই লৰাই থাকো চাই থাকো হৈছে নেকি এইয়া আমাৰ শাকৰ সৈতে মাছ ৰেডি হৈ গ'ল আৰু মই এই ধনিয়া পাতকেইটা ইয়াতে মই কাটি দিছোঁ ধনিয়া পাতৰ ফ্লেভাৰটো মই বহুত ভাল পাওঁ সেইবাবেই মই দিছোঁ আপোনালোকে বেয়া পালে নিদিব আৰু ভালদৰে এইদৰে অকণ লৰাই দিব লাগিব তেতিয়াহে টেষ্টটো ভাল আহিব নহয় জানো আৰু চাওকচোন মই এইদৰে বাটিত নমাইছোঁ কিমান যে ধুনীয়া হৈছে চাওকচোন দেখাত দেখাত যিমান ধুনীয়া হৈছে খাবলৈও কিন্তু বহুতেই টেষ্টি হয় ৰেচিপিটো বনাবলৈতো বহুত সহজ আৰু এইদৰে মই আপোনালোকক অলপ ডেকৰেশ্যন কৰি এইদৰে দেখুৱাইছোঁ কালাৰটো চাওক কিমান ধুনীয়া হৈছে এতিয়া আমাৰ গৰম গৰম শাকৰ সৈতে মাছৰ ৰেচিপিটো ৰেডি হৈ গ'ল এয়া আপোনালোকে ভাতৰ লগত গৰমে গৰমে পৰিৱেশন কৰক নিশ্চয় ভাল পাব এনেদৰে আপুনিও বনাই চাওক পৰিৱেশন কৰক আপোনালোকে দেখিলে শাকৰ সৈতে মাছৰ ৰেচিপিটো বনাবলৈ কিমান সহজ হয় আৰু খাবলৈ খুব টেষ্টি হয় আৰু খুব কম সময়ত কম বস্তুৰে বনাব পাৰি এই ৰেচিপিবিধ মোৰ বহুতেই প্ৰিয় শাকৰ সৈতে মাছ মই আশা কৰিছোঁ আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব আৰু এই ৰেচিপিটো শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰি দিব মই পুনৰ লগ পাম আন এটা নতুন ভিডিঅ' লৈ আজিলৈ আহিছোঁ আপোনালোক সুখত থাকক সুস্থ থাকক বাই বাই